নমস্কাৰ স্বাগতম জনাইছোঁ সকলোকে ইনফৰমেশ্যন আছামিজ চেনেলটোৰ নতুন ভিডিঅ' এটাৰ মাজলৈ তো বন্ধুসকল ভিডিঅ'টোত আপোনালোকক বুজাই দিম যে 2022 বৰ্ষৰ বাবে MLA স্কলাৰশ্বিপৰ ফৰ্ম কেনেকৈ ফিল আপ কৰিব আৰু এপ্লিকেশ্যন ফৰ্মখন ক'ত পাব ফৰ্মখন ফিল আপ কৰাৰ পিছত কি ডকুমেণ্টৰ সৈতে আৰু ক'ত জমা দিব লাগিব সকলো ডিটেইলছ আপোনালোকক ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো একেবাৰে প্ৰথম পৰা শেষলৈকে চাই থাকিব আৰু যিসকলে এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব তো বন্ধুসকল MLA স্কলাৰশ্বিপখন প্ৰত্যেক বছৰে কেণ্ডিডেটৰ এডুকেশ্যনেল বেনিফিটৰ বাবে দিয়া হয় প্ৰতি বছৰে আৰু অসমৰ যিকোনো ডিস্ট্ৰিক্টৰ যিকোনো কেষ্টৰ লোকে এই স্কলাৰশ্বিপৰ বাবে এপ্লিকেশ্যন কৰিব পাৰে আৰু আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰিব পাৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া আছে প্ৰথমতে তাৰ পৰা ডাউনলোড কৰি নিজৰ মোবাইলতে ৰাখিব পাৰিব আপোনালোকক এটা কথা কৈ দিব বিচাৰিছোঁ যে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম প্ৰিণ্ট আউট কৰি ফিল আপ কৰি প্ৰথমতে জমা দিব নাযাব আগতেই আপোনালোকে প্ৰথমতে নিজৰ এৰিয়াত এপ্লিকেশ্যন MLA এপ্লিকেশ্যনৰ স্কলাৰশ্বিপৰ বাবে এপ্লিকেশ্যন চলি আছে নে নাই অৰ্থাৎ ইয়াৰ অপেনিং কৰিছে নে প্ৰথমতে খবৰ ল'ব ইয়াৰ বাবে আপোনালোকে যিকোনো MLA অফিচত যাব পাৰে অথবা আপোনালোকৰ BJP অফিচ যিখন আছে তাতে খবৰ লৈ চাব পাৰে যে MLA স্কলাৰশ্বিপটো আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰে নে নাই ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছে নে নাই যদি হৈছে তেন্তে আপোনালোকে তাতে এবাৰ খবৰ ল'ব কেতিয়াবা কি কৰে যে MLA অফিচৰ পৰাই এপ্লিকেশ্যন ফৰ্ম দিয়ে আৰু সিলৰ সৈতে দিয়ে গতিকে আপোনালোকে আগতে তাতে খবৰ লৈ চাব যদি তাৰ পৰা দিয়ে সেইখন আনি আপোনালোকে ফিল আপ কৰি তাতে জমা দিব লাগিব এতিয়া চাওক কেনেকৈ ফিল আপ কৰিব প্ৰথমতে আপোনালোকৰ যেটো আছে নেম অফ এপ্লিকেন্ট আপোনালোকৰ নিজৰ নামটো কেণ্ডিডেটে ইয়াতে লিখিব লাগিব কমপ্লিটলি ব্লক লেটাৰত লিখিব লাগিব নিজৰ নাম আৰু তাৰ পিছত চাওক ইয়াতে ডেট অফ বাৰ্থ লিখিব লাগিব আৰু এটা কথা যিবিলাক ষ্টাৰ মাৰ্ক আছে এইবিলাক ম্যান্ডেটৰি লিখিব লাগিব অৰ্থাৎ যিবিলাক ষ্টাৰ মাৰ্ক নাই সেইবিলাক অপচনেল নিদিলেও হ'ব আৰু আপোনালোকে সেকেন্ড ডেট অফ বাৰ্থ লিখি দিব জেন্ডাৰ লিখিব দিব মেল হয় না ফিমেল হয় তাৰ পিছত নিজৰ গাৰ্জেনৰ নাম তাৰ পিছত গাৰ্জেনৰ সৈতে কি ৰিলেশনশিপ হয় গাৰ্জেনৰ অকুপেশন ইয়াতে লিখিব গাৰ্জেনৰ সৈতে কি ৰিলেশনশিপ ফাদাৰ মাদাৰ নে কাৰ নাম লিখিছে গাৰ্জেনৰ ইয়াতে লিখি দিব তাৰ পিছত আপোনালোকৰ ফুল এড্ৰেছটো ইয়াতে লিখিব লাগিব চাওক এড্ৰেছ কৈছে ফৰ urban এৰিয়া ইয়াতে কৈছে আপোনালোকৰ যদি চহৰীয়া অঞ্চল হয় ইয়াতে লিখি দিব মিউনিসিপালিটি ওয়াৰ্ড এইবিলাক লিখিলে পোষ্ট অফিস লোকালিটি লিখি দিব তাৰ পিছত যদি আপোনালোকৰ গাঁৱলীয়া ৰুৰেল এৰিয়া হয় ইয়াতে লিখি দিব নেক্সট আপোনালোকৰ এইবিলাক পিন কোড সমূহ সকলো লিখি দিব তাৰ পিছত কোনটো কেষ্টৰ পৰা হয় হে নিজৰ কেষ্টৰ তাতে টিক মাৰ্ক কৰি দিব SC হলে SC ST OBC জেনাৰেল যেটোই হয় ৰিলিজিয়নটো ইয়াতে আপোনালোকে টিক মাৰ্ক কৰি দিব যেটো হয় আৰু এটা আপোনালোকৰ ভ্যালিড মোবাইল নাম্বাৰ দি দিব আৰু 7 নম্বৰ কৈছে যদি আপোনালোকে মাইনৰিটি হয় মাইনৰিটি টিক মাৰ্ক কৰিব নহলে টি ট্ৰাইব হলে টি ট্ৰাইব কৰি দিব আৰু নহলে কোনোটো ইয়াতে দিব নালাগে তো ম্যান্ডেটৰি নহয় নেক্সট আপোনালোকৰ ইয়াতে বেংক এণ্ড পান ডিটেইলছ ইয়াতে দিব লাগিব বেংক এণ্ড পান ডিটেইলছ নিজৰ বেংক নেম কোনটো বেংকৰ একাউণ্ট হয় হেতু ইয়াতে দিব লাগিব ব্ৰাঞ্চটো লিখি দিব তাৰ পিছত ব্ৰাঞ্চৰ IFSC লিখি দিব একাউণ্ট নম্বৰখন ইয়াতে এন্টাৰ কৰিব ধুনীয়াকৈ তাৰ পিছত একাউণ্ট হোল্ডাৰ নেম কাৰ নামৰ একাউণ্ট হয় এইখন নামটো ইয়াতে লিখি দিব পেন কাৰ্ড নম্বৰ ইয়াতে দিব লাগিব নেক্সট চাওক এডুকেশ্যনেল qualification details ইয়াতে আপোনালোকৰ details of course for which benefit is so for আপুনি কোনটো কোর্স পঢ়ি আছে কোর্স টাইপ HSLC পাস কৰিছে নে আপোনালোকৰ এটো HSLC হায়াৰ সেকেন্ডাৰী পঢ়ি আছে নে UG হয় নে PG যেটো আপোনালোকে পঢ়ি আছে নাইবা ডিপ্লোমা ভোকেশনাল কোনটো পঢ়ি আছে আপোনালোকে ইয়াতে টিক মাৰ্ক কৰি দিব আৰু কোর্স নেমটো ইয়াতে লিখি দিব BA পঢ়ি আছে না BSc না HS এটো ইয়াতে লিখি দিব লাগিব তাৰ পিছত নেম এণ্ড এড্ৰেছ অফ দ্য ইনষ্টিটিউচন কলেজৰ নামটো লিখিব লাগিব আৰু এড্ৰেছটো লিখি দিব লাগিব ইয়াতে লিখি দিব তাৰ পিছত কৈছে ডেট অফ এডমিশন ইনটু দা কোর্স হেই কোর্সটোত কেতিয়া এডমিশন লৈছিলে এটো লিখিব লাগিব তাৰ পিছত চাও 12 নম্বৰ পইণ্ট whether any family member is beneficiary of government employee যদি নিজৰ ফ্যামিলি মেম্বাৰ কোনোবা গভৰ্নমেন্ট এমপ্লয় বা গভৰ্নমেন্ট জব কৰি আছে yes দিব আৰু নহলে no কৰি দিব আৰু এটা কৈছে whether any government aid is received earlier under any head যদি কোনোবা গভৰ্নমেন্টৰ পৰা কিবা আগত স্কলাৰশ্বিপ বাইনক পাইছিল আগতে তেন্তে ইয়াতে yes কৰিব আৰু যদি পাইছে ইয়াতে লিখি দিব লাগিব অলপ যে কিমান পাইছে কৰ পৰা পাইছে লিখি দিব আৰু যদি পোৱা নাই no কৰি দিব তাৰ পিছত ID proof আপোনালোকৰ এটা ID proof দিব লাগিব ID টাইপ ID নামটো দিব পেন কাৰ্ড নাইবা ভোটাৰ ID দিব পাৰে নাইবা আধাৰ কাৰ্ড দিব পাৰে ID নম্বৰটো ইয়াতে লিখিব আৰু নেম অন ID আপোনাৰ নামটো কেনেকুৱা আছে IDত কাৰেক্ট কৰি হেতু লিখিব লাগিব তাৰ পিছত কৈছে এনৰোল ইন আধাৰ কাৰ্ড আছে নে নাই ইয়াতে যদি আছে yes কৰিব নাই যদি no কৰিব আৰু যদি আছে এটা আধাৰ নম্বৰটো দিব লাগিব নেক্সট এটো কৈছে সিগনেচাৰ অফ দা হেড অফ দা ইনষ্টিটিউচন উইচ যিখন কলেজত পঢ়ি আছে বা স্কুলত পঢ়ি আছে তাৰ পৰা গৈ আপোনালোকে এনেকৈ সিগনেচাৰ ইয়াতে আনিব লাগিব কলেজৰ ইনষ্টিটিউচন হেডৰ অৰ্থাৎ প্ৰিন্সিপালৰ তাৰ পিছত কৈছে যে ৰিকমেন্ডেশন অফ MLA কনসাৰ্ন উইচ আৰু ইয়াতে MLA সিগনেচাৰ কৰিব আপোনালোকে একো কৰিব নালাগে তাৰ পিছত আপোনালোকে ইয়াৰ কিমান তাৰিখে সাবমিট কৰি ডেটটো লিখি দিব আৰু প্লেসটো কি হয় এটো প্লেসটো লিখি দিব আৰু নিজৰ ইয়াতে সিগনেচাৰটো দি দিব আৰু যিবিলাক ষ্টাৰ মাৰ্ক হয় হেবিলাক সকলো ম্যান্ডেটৰি হয় প্ৰথমতে আপোনালোকে কৈছিল আৰু সকলো আপোনালোকে ব্লক লেটাৰত ফিল আপ কৰিব লাগিব এপ্লিকেশ্যন ফৰ্মখন ব্লু পেন নাইবা ব্ল্যাক পেনৰ সৈতে ফিল আপ কৰিব লাগিব আৰু তলত কিছুমান ইনষ্ট্ৰাকচন দিয়া হৈছে আপোনালোকে বিচাৰিলে পঢ়ি চাব পাৰে তাৰ পিছত কৈছে যে ইয়াতে ID প্ৰুফ কি দিব পাৰে চাওক পেন কাৰ্ড ভোটাৰ ID নাইবা ফটো ইস্যুড বাই এনি ৰিকগনাইজড এডুকেশ্যনেল
ইনষ্টিটিউশ্যন আপোনালোকৰ ফটো আইডেণ্টিটি কাৰ্ড যদি আছে দিব পাৰে যদি বেলেগ আইডি প্ৰুফ নাই আৰু এইখিনি কৈছে ফৰ অনাৰেবল MLS ৰেকৰ্ড এইখিনি আপোনালোকে ফিল আপ কৰিব নালাগে এই ফৰ্মখন আপোনালোকে একেলগে পিন আপ কৰি জমা দিব লাগিব আপোনালোকে এইখন ফিল আপ কৰিব নালাগে অফিচৰ পৰাই ফিল আপ কৰিব আৰু ওপৰত যেটো দেখা পাইছে লেকটো এটা আপোনালোকে লিখি দিব আপোনালোকৰ কিমান নং বিধানসভা সমষ্টি হয় ইয়াতে ইমান নং লেক বুলি লিখি দিব আৰু আপোনালোকে এটো জমা দিবলৈ কোড জমা দিব আপোনালোকৰ MLA অফিচত নাইবা আপোনালোকে BJP অফিচত জমা দিব লাগিব অৰ্থাৎ কিছুমান ঠাইত হয়তো BJP MLA নাথাকিব পাৰে তেন্তে আপোনালোকে সেই অঞ্চলৰ যিবিলাক ক্যান্ডিডেট আছে তেওঁলোকে MLA ঘৰ নাইবা MLA যিখন অফিচ আছে তাতে আপোনালোকে জমা দিব লাগিব সো আপোনালোকে প্ৰথমতে এবাৰ হুদি চাব অফিচত গৈ BJP অফিচ নাইবা MLA পৰা খবৰ কৰিব আপোনালোকে যে স্কলাৰশ্বিপখন ওপেন কৰিছে নেকি আপোনালোকে এপ্লিকেশন কৰিব পাৰে নেকি যদি কৰিছে নেতে নিশ্চয়কৈ আপোনালোকে এপ্লিকেশনটো কৰিব পাৰিব তো বন্ধুসকল ভিডিওটা জাস্ট আপোনালোকক 2022 বৰ্ষৰ বাবে MLA স্কলাৰশ্বিপ কেনেকৈ ফিল আপ কৰিব সেই সম্পৰ্কে বুজাই দিলো যদি কিবা বুজাত অসুবিধা হৈছে নিশ্চয়কৈ কমেন্ট কৰিব আপোনালোকক সহায় কৰাৰ চেষ্টা কৰিম ভিডিওটো ভাল ভাল লাইক কৰিব শেয়াৰ কৰিব ধন্যবাদ